সর্ব। আমার বাবে এটি দুর্বিধ শব্দ, তারে প্রতিফলন কুহি পাথর এই কবিতাটি ঈশ্বর। নিচিনো তোমাক কত আছা প্রভু, আমি অতি সরু লরা, চিঞৰি চিঞৰি মাতিলে তোমাক নামাতা দূৰৰ পৰা। নাজানো তোমাক মিনতি কৰিব, আমি অতি সৰু লৰা, আছা নেকি প্ৰভু সৰগত তুমি হৈ যোন বেলি তৰা। নাজানো তোমাৰ মৰমৰ মাত, আমি অতি সৰু লৰা, ৰিণিকি ৰিণিকি ফুৰ এতিয়াহে জানো ক'ৰবাৰ পৰা। তথাপি তোমাক ভাল পাওঁ প্ৰভু, আমি অতি সৰু লৰা, তোমাৰ চেনে দয়াৰে আমাৰ বুকুখন থাকে ভৰা। নোৱাৰো বুজিব তোমাৰ মহিমা, আমি অতি সৰু লৰা, বিলোৱা হিয়াত মৰম জেউতি নিতে আঁতৰৰ পৰা।